শহীদৰ সমষ্টি ভৱানীপুৰ অগপক এৰি দিবনে মিত্ৰজোঁটে? এজেপিৰ পৰা নিৰ্বাচনত অংশ লোৱাৰ সম্ভাৱনা শহীদ ভাতৃ চন্দ্ৰকান্ত তালুকদাৰ। মই আচলতে প্ৰতিনিধিত্ব কৰিব ওলোৱা নাই, কিন্তু কথা হৈছে যে ৰাইজৰ এটা চেতনা যোগাই তোলাৰ ক্ষেত্ৰত মই দলীয়ভাৱে ঠিক নহয়। মই আচলতে ৰাইজৰ এটা সাধাৰণ ভোটাৰ হিচাপত, মই অকল শহীদ পৰিবাৰৰ ভাতৃ হিচাপতে নহয় যে অসমত যি ইতিহাস প্ৰসিদ্ধ আন্দোলন হৈছে সেই আন্দোলনৰ অগপয় কোনো কাৰণতে এৰি নিদিয়ে 14টা সমষ্টি। বিধানসভা নির্বাচন কাষ চাপি অহার লগে প্রতিটি সমষ্টিতে দেখা গৈছে নির্বাচনী তৎপরতা। শহীদর সমষ্টি ভবানীপুর AIUDFর কবলের উদ্ধার করবলে দৃঢ়ভাবে লাগি পড়ছে অগপ। আনহাতে জাতীয় পরিষদ দলের প্রতিদ্বন্দ্বিতা আগবার সম্ভাবনা শহীদ ভাতৃ। অসমৰ আবেগ অনুভূতি জড়িত হৈছিল ভাষা সংস্কৃতি ৰক্ষাৰ ক্ষেত্ৰত, অসমক যথেষ্ট বিদেশী মুক্ত কৰাৰ ক্ষেত্ৰত যি আবেগেৰে ৰাইজে জড়িত হৈ এটা আন্দোলন কৰিছিল, সেই আন্দোলনক জীয়াই ৰখাৰ স্বাৰ্থত, সেই আন্দোলনৰ পটভূমিত আচলতে যিখন চৰকাৰ গঠন হৈছিল অসম গণ পৰিষদ, আৰু অসম গণ পৰিষদ চৰকাৰৰ বৰ্তমানৰ দৃষ্টিভংগীত তেখেতক অত্যন্ত দুৰ্বল, আৰু বৰ্তমানৰ সভাপতিগৰাকীৰ যি আচলতে স্থিতি এইটো হৈছিল অসমৰ জনসাধাৰণৰ কাৰণে অত্যন্ত দুৰ্ভাগ্যজনক। কাৰণ জাতীয় চেতনাবোধ থকা এখন মানে এটা দলৰ, আচলতে এটা ৰাজনৈতিক দলৰ এনেকুৱা যদি দৃষ্টিভংগী হয় তেতিয়াহ'লে আমাৰ কাৰণে দুৰ্ভাগ্যজনক বিষয়। কাৰণ সেই দলটোৰ মাজত শহীদৰ তেজ জড়িত হৈ আছে আৰু তেখেতৰ অসমৰ জনসাধাৰণৰ আবেগ অনুভূতি জড়িত হৈ আছে। তো তেখেতসকলৰ কৰণীয়খিনি যথেষ্ট আছিল আৰু সেই কৰণীয়খিনি তেখেতলৈ কৃপণালি কৰাটো স্পষ্ট হৈছে। আৰু আজিৰ দিনত মই এটা কাৰণতে মই আগবাঢ়ি আহিব বিচাৰিছিলোঁ যে এইটো হৈছে যে অসমৰ জনসাধাৰণৰ স্বাৰ্থত ভৱানীপুৰ সমষ্টি অসমৰ কাৰণে এটা উল্লেখযোগ্য সমষ্টি, আৰু এই সমষ্টিটো বৰ্তমান 126টা সমষ্টিটো অত্যন্ত পিছপৰা সমষ্টি হৈছে ভৱানীপুৰ সমষ্টি। আৰু ভৱানীপুৰ সমষ্টিক যদি আমি উন্নয়ন কৰিব নোৱাৰোঁ তেতিয়াহ'লে অসমৰ ৰাইজে কিন্তু শ্বহীদসকলৰ সেই ত্যাগক আচলতে কেতিয়াও মানে স্পষ্টভাৱে জীয়াই ৰখাৰ কথা অনুমান কৰিব নোৱাৰে। অসমৰ আটাইতকৈ জটিল সমষ্টিৰূপে চিহ্নিত হৈছে ভৱানীপুৰ বিধানসভা সমষ্টি। AIUDFৰ দখলত থকা এই সমষ্টিটো উদ্ধাৰৰ বাবে ইতিমধ্যে অগপ বিজেপিৰ মিত্ৰ দলে চলাইছে নিৰ্বাচনী কুচকাবাজ। প্ৰধানকৈ অগপ দলে সমষ্টিটোক লৈ খুবেই আশাবাদী হৈ পৰা পৰিলক্ষিত হৈছে। সমষ্টিটোত অগপ দলৰ কৰ্মী সন্মিলনত উপস্থিত হোৱা মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে জনাইছে ভৱানীপুৰ সমষ্টিৰ উপৰিও অগপ দলৰ দখলত থকা আন 14টা সমষ্টিত মিত্ৰ দলৰ হৈ অগপই প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। আমাৰ তেনেধৰণৰ কোনো হেৰি নাই, আমি সেই বিষয়ে অৱগত নহয়। এতিয়া আমাৰ পাটাচাৰকুছি সমষ্টিত অসম গণ পৰিষদ দলে শক্তিশালী স্থিতিত আছে। গতিকে আৰু পাটাচাৰকুছি সমষ্টিত আমি অসম গণ পৰিষদ দলে 1985 চনৰ নিৰ্বাচনত আমি অভিলেখ সৃষ্টি কৰিছিলোঁ। সেই সমষ্টিটোত আমি ডেফিনেটলি দিবংগা যোৱাবাৰো আমি সেই সিটটোত ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক থকা স্বত্বেও আমি সেই চিত্ৰ আমি তেওঁলোকৰ পৰা আদায় কৰিছিলোঁ। গতিকে তেনেধৰণৰ সমষ্টিত আমাৰ সংগঠন অশক্তিশালী হৈ আছে। আজিও পাটাচাৰকুছি সমষ্টিত এতিয়া আমাৰ তাতে জিলা পৰিষদ ভিত্তিত তাতে আমাৰ দলীয় কৰ্মীসকল একত্ৰিত হৈছে, ঐক্যবদ্ধ হৈছে আৰু এখন সভা এই মুহূৰ্তত তাত সভা অনুষ্ঠিত হৈছে। যদি ৰাজ্যিক সভাপতি আহে তথাপি আপোনালোকে নাই, এই বিষয়ে ডেফিনেটলি আলোচনা হ'ব, এই বিষয়ে আলোচনা কেন্দ্ৰিক আলোচনাখন কেতিয়া হোৱাৰ সম্ভাৱনা আছে নাই? মই এই বিষয়ে মই চাওক, মই এজন দলৰ কৰ্মী, মই দলৰ নেতা নহয়, মই দলৰ কোনো বিষয়বাব মোৰ নাই। মই এইটো ঠিক যে মই দলৰ এজন তাৰমানে পুৰণা বুলি কৈছোঁ, পুৰণা লগ মই। গতিকে ইয়াত দলৰ নেতৃত্ব আছে, দলৰ বিষয়বীসকল আছে, তেওঁলোকে এই বিষয়ে তেওঁলোকে সিদ্ধান্ত কৰিছে। কিমান চিটত জয়লাভ কৰিব আশাবাদী আজিৰ তাৰিখত? মই এই কথাটো নিশ্চয় ক'ম যে যোৱাবাৰ আমি 14খন দখল কৰিছোঁ, এইবাৰ আমি এই 14খনটো আমি মিনিমাম ন্যূনতম আমি 20খন দখল কৰিবলৈ আমি অসম অগপয় এৰি দিয়া প্ৰশ্নটো উঠা নাই এতিয়া এই কথাটো যে আমি অসম গণ পৰিষদ দলে, প্ৰথম কথাটো হ'ল আমাৰ 14টা সমষ্টিত আমাৰ অসম গণ পৰিষদ দলৰ বিধায়ক আছিল, যোৱাবাৰ আমি নিৰ্বাচনত জিকিছিলোঁ। সেই 14টা সমষ্টিত আমি অটল, আমি সেই 14টা সমষ্টিত আমি অসম গণ পৰিষদৰ দাবী উত্থাপন কৰোঁ। তাৰ ওপৰঞ্চি আমাৰ কিছুমান সমষ্টিত অসম গণ পৰিষদ দলৰ শক্তি যথেষ্ট বৃদ্ধি পাইছে, আৰু যিবিলাক সমষ্টিত আমাৰ অসম গণ পৰিষদৰ শক্তি যথেষ্ট বৃদ্ধি পাইছে সেই সমষ্টিসমূহ আমি বিচাৰিম। বিজেপিৰ দাবী বা অনুৰোধ সাপেক্ষে কিবা পৰিস্থিতি পৰিৱেশ সালসলনি হোৱাৰ সম্ভাৱনা আছে নেকি? নাই নাই, পৰিস্থিতি পৰিৱেশ সালসলনি অলপ ডেফিনেটলি যেতিয়া আলোচনাত বহিম, মিলিত হ'ম, আলোচনাত মিলিত হ'লে নিশ্চয় এনেধৰণৰ ব্যৱস্থাটো আহি যাব। কিমান চিট আপোনালোকে ডিমাণ্ড কৰিছে? নাই নাই, আমি আমাৰ আগতে আমাৰ সভাপতি ডাঙৰীয়ে কৈছে যে আমি 40খন বিচাৰিছোঁ। গতিকে এতিয়ালৈকে যিহেতু আমাৰ মাজত কোনো ধৰণৰ
আসনের ভাগ বতৰা সম্পৰ্কত আলোচনা হোৱা নাই। গতিকে আমি দাবী কৰিছোঁ যে আমাৰ 40টা সমষ্টিত আমাৰ সংগঠন শক্তি লৈ আছে, গতিকে এই 40টা সমষ্টি আমাৰ লাগে বুলি আমি তালুকদাৰৰ সমষ্টি বিজেপিক দিয়া হৈছিল। আজি অগপক কৰ্মীসকলে দাবী দিছে যে এইটো অগপক লাগে। না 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 না, এতিয়া কথাটো হৈছে কি, চৈয়দ খোপচৰ তালুকদাৰৰ এইটো সমষ্টি, গতিকে এইটো আমাৰ কাৰণে আচলতে দুৰ্ভাগ্য যে শহীদ খোপচৰ তালুকদাৰৰ সমষ্টিটোত UDF নামৰ দলে ইয়াৰ প্ৰতিনিধিত্ব কৰিছে। ইয়াৰ আচলতে এইটো আমাৰ কাৰণে সকলোৰে কাৰণে এইটো দুৰ্ভাগ্যজনক হৈ পৰিছে। আৰু মই ভাবোঁ এই যে যি দুটা টাৰ্ম তেওঁলোকে তাৰমানে UDF এই সমষ্টিটো দখল কৰি ল'লে, ভৱিষ্যতে আৰু UDF দখল কৰিব নহ'লে এইবাৰ শ্বহীদ তালুকদাৰ এই সমষ্টিটোত শ্বহীদ তালুকদাৰক আমি সন্মান জনাম, আৰু সন্মান জনাই এই সমষ্টিটোত আমি তাৰমানে তেওঁলোকৰ পৰা উদ্ধাৰ কৰিম। মই এতিয়া কোনটো সমষ্টিৰ আমাৰ এই সমষ্টিটো কোন দলে নিৰ্বাচন অৱতীৰ্ণ হয় এই কথাটো আজিৰ দিনটোত মই খোলাকৈ নকওঁ, কিন্তু এই কথাটো মই আজিৰ দিনটোত মই নিশ্চয় ক'ম যে এই সমষ্টিটো মিত্ৰজোঁটে এইবাৰ দখল কৰিব। BPF আৰু কংগ্ৰেছৰ মিত্ৰতা এটা হ'ল, সেই ক্ষেত্ৰত কেনে প্ৰভাৱ পৰিব, ৰাজনীতি পৰিৱৰ্তন আহিব? নাই নাই, চাওক, BPF আৰু কংগ্ৰেছৰ মিত্ৰতা হৈছে এই কথাটো আমি শুনিছোঁ বা হ'ব এইটো কথাটো আমি জানিছোঁ, কিন্তু BPF দলৰ সংগঠন এটা নিৰ্দিষ্ট এলেকাত তেওঁলোকৰ সীমাবদ্ধ হৈ আছে। এটা নিৰ্দিষ্ট লগত এলেকাত সীমাবদ্ধ হৈ থকা এটা দলে অসমত থকা বাকী তাৰমানে 126 সমষ্টিৰ 12 সমষ্টিৰ অসম BPF দলৰ সংগঠন আছে, গতিকে বাকী 114 সমষ্টিত তেওঁলোকৰ সংগঠন নাই বা তেওঁলোকৰ তেনেধৰণৰ জনগাঁথনি নাই। গতিকে ইয়াত তাৰ BPF কংগ্ৰেছৰ য'তে যে আমাক খলঠেকত পেলাব তেনেধৰণে মই বিশ্বাস নকৰোঁ, আৰু সেইটো কেতিয়াও হৈ নুঠে। নিজে নিজে আত্মহত্যা কৰিব বিচাৰিলে তাততো উপায় কোনোৰে নাই, গতিকে এইটো অসম গণ পৰিষদৰ 100% দিব লাগিব, আৰু নিদিলে সেইটো মিত্ৰজোঁটে বুজিব। আৰু নিদিলে কি হ'ব? নিদিলে ৰাইজে ডিচিশ্যন ল'ব। কি আজি সভাৰ পৰা কি জনায়? যথেষ্ট সমাগম হৈছে অসম গণ পৰিষদৰ কেন্দ্ৰ নেতৃত্বত প্ৰত্যাহ্বান জনায়। মই অসম গণ পৰিষদৰ নেতৃত্বত ভাষণতে মই কৈছোঁ যে ব্ৰহ্মপুত্ৰৰ পানী ওপৰত লাহে লাহে বয়, ভিতৰত যিটো তাৰ তলৰ মানে হেৰি ডিপ্থ হয় না, এই ডিপটোত তাৰমানে 1 মিনিটত 2 কিলোমিটাৰ দৌৰে। গতিকে অসম গণ পৰিষদৰ কৰ্মীসকলক ঠিক তেনেকুৱা ধৰণৰে BJPক দিলে কি হ'ব? কিন্তু অসম গণ পৰিষদৰ কৰ্মীসকলে বুজি পাব BJPক দিলে কি হ'ব। হাণ্ড্ৰেড পাৰ্চেণ্ট খেলিম, টিকট নিদিয়াৰ প্ৰশ্নই নুঠিব নোৱাৰে, টিকট দিব লাগিব, কাৰণ আজি 8-10 বছৰ ধৰি বিপুল চৰাইটো কোনো কাম কৰি থকা মোটামুটি অসম গণ পৰিষদৰ কোনো নাই বুলি মই ভাবোঁ, আৰু যদি 2-4জন আছেও তেওঁলোকে কাম কৰি আছে অসম গণ পৰিষদ দলৰ হৈ। যদি অগপক টিকট নিদিয়ে ফলাফল কি হ'ব? ফলাফলটো ৰাইজে বিচাৰ বিবেচনা কৰিব। আনহাতে অসম আন্দোলনৰ প্ৰথম শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ এই ভৱানীপুৰ সমষ্টিত অগপ দলৰ স্থিতিক লৈ আশাবাদী নহয় শ্বহীদ ভাতৃ চন্দ্ৰকান্ত তালুকদাৰ। তেওঁ কয় যে বৰ্তমান পৰিস্থিতিত অগপৰ সভাপতিৰ দৃষ্টিভংগী আৰু স্থিতি দুৰ্বল। শ্বহীদৰ তেজ জড়িত হৈ থকা আৰু ৰাইজৰ আৱেগ অনুভূতি জড়িত হৈ থকা অসম অগপ দলৰ ৰাইজৰ বাবে কৰণীয় আছিল, কিন্তু তেওঁলোক যে ব্যৰ্থ স্পষ্ট হৈ পৰিছে। ৰাইজৰ চেতনা জাগ্ৰত কৰাৰ স্বাৰ্থত শ্বহীদ ভাতৃয়ে অসম জাতীয় পৰিষদ দলক উৎসাহ আৰু সমৰ্থন জনাব। আচলতে এটা বাস্তৱ কথা যে শ্বহীদৰ স্মৃতিক জড়িত বুলি কৈ এই সমষ্টিটোত বিভিন্ন ধৰণে ৰাজনৈতিক দলে ৰাজনীতি কৰিব বিচাৰে, কিন্তু তেখেতসকলে প্ৰকৃত অৰ্থত শ্বহীদৰ সেই স্মৃতিক জীয়াই ৰাখাৰ কাৰণে সমষ্টিটোত কিমানখিনি কাম কৰিছে সেইটো প্ৰত্যেকটো জনসাধাৰণে দেখিবলৈ পাইছে। কংগ্ৰেছৰ শাসনকালতো শ্বহীদৰ স্মৃতিক জীয়াই ৰখাৰ কোনো ধৰণৰ 1% কাম কৰা আমি দেখিবলৈ পোৱা নাই, যদিও ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ নেতৃত্বাধীন চৰকাৰখনে ইয়াত কিছু কাম কৰিছে, সেইখিনি কিন্তু যথেষ্ট নহয়। সেইখিনি তেখেতসকলে আচলতে ৰাজনৈতিক এটা ছবি প্ৰকাশ কৰাহে যেন আহিলা হৈছিল, আৰু সেই ক্ষেত্ৰত আমি যিখিনি সমষ্টিবাসী ৰাইজে বিচাৰিছিলোঁ সেই বস্তুখিনি দিয়াত কিন্তু BJP চৰকাৰৰ কৃপণালী কৰা যেন আমাৰ কিছু অনুমান হৈছে। আজিৰ দিনত ভৱানীপুৰ সমষ্টিৰ ৰাজনৈতিক প্ৰেক্ষাপট অত্যন্ত জটিল, কাৰণ বিভিন্ন দলৰ পৰা বিভিন্ন ধৰণৰ চিন্তা চৰ্চা যদিও চলি আছে, কিন্তু মোৰ দৃষ্টিত যে ভৱানীপুৰ সমষ্টি এতিয়াও UDFৰ কবলৰ পৰা মুক্ত কৰিব পৰা ক্ষমতাখিনি কোনো ৰাজনৈতিক দলো দেখিবলৈ পোৱা নাই। কাৰণ ৰাজনৈতিকভাৱে প্ৰতিষ্ঠিত হওক প্ৰতিগৰাকী ব্যক্তিয়ে হয়তো নিৰ্দিষ্ট 2 এজন ব্যক্তিৰ লগত কথোপকথন পাতিলে যে সমষ্টিটো উদ্ধাৰ হ'ব এইটো কেতিয়াও আমি সম্ভৱ বুলি ভাবিব নোৱাৰোঁ। কাৰণ ভৱানীপুৰ সমষ্টি আছে অত্যন্ত জটিল এটা সমষ্টি, স্পৰ্শকাতৰ সমষ্টি, আৰু এই সমষ্টিটোত আমাৰ যিখিনি সাধাৰণ ভোটাৰ আছে এই ভোটাৰখিনি যদি মন মুহিব লগা হয় সমষ্টিটোৰ উন্নয়নৰ স্বাৰ্থত কাম কৰিব লাগিব, আৰু এতিয়ালৈকে ভৱানীপুৰ সমষ্টিৰ উন্নয়নৰ স্বাৰ্থত কাম কৰা কোনোজন ব্যক্তিক আমি দেখিবলৈ পোৱা নাই। আৰু মূল বিষয়টো এইটো হৈছে যে আজি কংগ্ৰেছ, BJP বা অসম গণ পৰিষদ 3টা দলৰ স্থানীয়ভাৱে কোনো এজন উপযুক্ত প্ৰাৰ্থী আমি ইয়াত দেখিবলৈ পোৱা নাই।
আটাইতকৈ আমাৰ তাৎপৰ্যপূৰ্ণ বিষয় হৈছে যিহেতুকে এই সমষ্টিটোক এটা জাতীয় চেতনাবোধৰ শক্তি বা আহিলা হিচাপত ব্যৱহাৰ কৰা হয় আৰু সেই জাতীয় চেতনাবোধৰ শক্তি আহিলাক উপস্থাপন কৰি নিব পৰাকৈ ব্যক্তি এজন আমি ইয়াত দেখিবলৈ এতিয়া সক্ষম হোৱা নাই। আজি জাতীয় পৰিষদৰ ক্ষেত্ৰত অসম জাতীয় পৰিষদে হওক বা ৰাইজৰ দলে হওক তেখেতসকলৰ কিন্তু সাংগঠনিক ভিত্তিটো যথেষ্ট আচলতে দুৰ্বল আমি অনুভৱ কৰিছোঁ আৰু জাতীয় চেতনাবোধক উদ্বুদ্ধ কৰি ৰাখিবলৈ হ'লে খৰ্গেশ্বৰ তালুকদাৰ স্মৃতিক যদি জীয়াই ৰাখিব তেখেতসকলে আচলতে সঁচাকৈ পৰিকল্পনা হাতত লৈছে তেতিয়াহ'লে এই সমষ্টিটোৰ ক্ষেত্ৰত ৰাইজৰ সহযোগিতা বিচাৰি সাংগঠনিকভাৱে সুদৃঢ় এটা বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিব নিশ্চিতভাৱে লাগিব। প্ৰতিটো জনসাধাৰণ ৰাজনৈতিকভাৱে প্ৰতিষ্ঠিত হ'বই লাগিব কাৰণ আমাৰ সকলো সমস্যাৰ সমাধান আচলতে ৰাজনৈতিকভাৱে যিহেতুকে হয় অসম আন্দোলন হৈছিল আৰু ৰাজনৈতিকভাৱে সমাধান হোৱাৰ কাৰণে অসম চুক্তি স্বাক্ষৰিত হৈছিল আৰু আজিৰ দিনতো অসমত যিখিনি সমস্যা হৈ আছে এই সমস্যাসমূহ যদি ৰাজনৈতিকভাৱে সমাধান নহয় তেতিয়াহ'লে আমি ৰাজপথত আন্দোলন কৰিলে সমস্যাসমূহ সমাধান কৰিব আমি নোৱাৰোঁ। গতিকে আমি ভাবিছোঁ যে আচলতে ৰাজনৈতিকভাৱে প্ৰতিষ্ঠিত হৈ যিকোনো ক্ষেত্ৰতে ৰাজনৈতিকভাৱে প্ৰতিষ্ঠিত হৈ সমাধান কৰিব লাগিব আৰু সেয়েহে চিন্তা কৰা ৰাইজৰ সহযোগত কৰিবলৈ মই আগবাঢ়িছোঁ কিন্তু ৰাজনৈতিকভাৱে ৰাজনৈতিক বৃত্তৰ মাজত সোমাই আচলতে ৰাজনৈতিকভাৱে প্ৰতিষ্ঠিত হৈ সমস্যা সমাধান কৰিব কিমান দূৰ পাৰিম সেইটো কিন্তু ৰাইজৰ মাজত এৰি দিব লাগিব আৰু অসম জাতীয় পৰিষদৰ ফালৰ পৰা মই আচলতে দাবীদাৰ হয় বুলি মই ক'ব বিচৰা নাই আৰু জাতীয় পৰিষদৰ কেণ্ডিডেট হিচাপতো মই হ'ব বিচৰা নাই কিন্তু মই কৈছোঁ যে জাতীয় পৰিষদ যিহেতুকে অসমীয়া জনসাধাৰণ আৱেগ অনুভূতিক চেণ্টিমেণ্টক লৈ জড়িত হৈছে সেই দলক আমি কিছু পৰিমাণে উৎসাহ দিয়াটো দৰকাৰ আৰু এই ক্ষেত্ৰত কোনো ৰাজনৈতিক দলক আমি প্ৰতিদ্বন্দ্বী হিচাপত ল'ব বিচৰা নাই কোনো ৰাজনৈতিক দলৰ বিৰুদ্ধে আমি প্ৰতিনিধিত্ব কৰিব বিচৰা নাই আমি প্ৰতিনিধিত্ব আচলতে কৰিব বিচাৰিছোঁ অসমৰ জনসাধাৰণ সামগ্ৰিক উন্নয়নৰ স্বাৰ্থত অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ ৰক্ষাৰ স্বাৰ্থত আৰু অসমৰ উন্নয়নৰ স্বাৰ্থতে আমি আচলতে ৰাজনীতি কৰিবলৈ বিচাৰিছোঁ বা ৰাজনীতি কৰাসকলক আমি সমৰ্থন কৰিব বিচাৰিছোঁ। নাই আলোচনাটো আমাৰ চলি আছে চলি থাকিব আৰু দুই চাৰিদিনৰ ভিতৰতে আমাৰ ৰিজাল্ট ওলাই যাব যে অসম গণ পৰিষদ দলক ভৱানীপুৰ সমষ্টিটো এৰি দিয়াটো এইটো আৰু মানে শ্বহীদৰ সমষ্টি হিচাপে আৰু ইয়াক সন্মান জনাই মিত্ৰজোঁটে অসম গণ পৰিষদ দলৰ ইয়াত বিজয় ধ্বজা উৰিব এই কথাটো স্পষ্ট হৈছে। আমাৰ অসম গণ পৰিষদ দলৰ তৰফৰ পৰা তেনেকুৱা কোনো প্ৰস্তাৱ অহা নাই শ্বহীদ পৰিয়ালৰ পৰা খেলাব বুলি ভৱানীপুৰ বিধান পৰিষদৰ সভাপতি ডাঙৰীয়ালৈকো জনোৱা নাই আৰু আমাকো জনোৱা নাই। মই কেন্দ্ৰীয় সাধাৰণ পৰিষদৰ এজন সদস্য হিচাপে ময়ো জনা নাই যদি আপোনালোকে ক'ৰবাত জানিছে তেতিয়াহ'লে এইটো মই ক'ব নোৱাৰিম। চাওক জাতীয় পৰিষদে হওক বা যি পৰিষদে হওক কিয় তাত মই এতিয়ালৈকে শুনা নাই বা মই ফেচবুক বা হোৱাটছআপত পঠাইছোঁ যদি মোৰ ফেচবুকত বা হোৱাটছআপত এতিয়ালৈকে মই পোৱা নাই। অসুবিধা আমাৰ কোনো নাই অসম গণ পৰিষদ দলৰ ভৱানীপুৰ সমষ্টিত বিজয় ধ্বজা উৰাৰ কাৰণে এইবাৰ কোনো কাৰণতে কোনো সমস্যাই আমাক বাধা কৰি ৰাখিব নোৱাৰে। কালিৰ তাৰিখত ইলেকশ্যন হ'লে ভৱানীপুৰ সমষ্টিৰ ৰাইজ ইমানেই আকৃষ্ট হৈ আছে অসম গণ পৰিষদৰ প্ৰতি মানে আমি ক'ব নোৱাৰোঁ আৰু ভৱানীপুৰ সমষ্টিত মহাজোঁট বন্ধনৰ মহাজোঁট হয় নে মহাজোঁট হ'ব সেইটো বি পি এফ দলে বুজি পাব আৰু 85ৰ ওপৰতে বলা যেন দেখা গৈছে কিন্তু তথাপি 85ৰ ওপৰত যাব নোৱাৰোঁ কাৰণে 85ৰ সমানেই ইয়াত মানে অসম গণ পৰিষদ দলৰ ঢৌ বুলিছে। এইবাৰ তাৰমানে অসম গণ পৰিষদৰ বিজয় ধ্বজা উৰিব বুলি মিত্ৰজোঁটে সৰিলে মানে ঘোষণা হোৱা নাই যদিও ঘোষণা হ'ব দুই একদিনৰ ভিতৰতে। বজালীৰ পৰা ৰাজীৱ চৌধুৰীৰ ৰিপৰ্ট অসম টুডে'।